হে গাইজ গুড মর্নিং। আৰু বিহু বুলি ওলাই আহিছিলো, আগফালে দেখিলো বজাৰ। আজি বিহু বজাৰ আপোনালোকে চাওক কি কি ওলাইছে। এইফালে বাইদেউ আছে, এইখন বিহু বজাৰ কৰিবলৈ মানুহ পূৰা ভিৰ হৈছে। আপোনালোকে দেখিছে বিহু বজাৰ তিনিচুকীয়া। এয়া আমাৰ ছাৰ আৰু এইফালে লোকেল তিনিচুকীয়া থানা চাৰিআলিত। আৰু আজি বহাগী মেলা চাবলৈ আহিছোঁ। এইফালে আছে বহাগী মেলা হৈছে থানা চাৰিআলিত। আৰু বহাগ বিহু আপোনালোকক শুভেচ্ছা জনালোঁ। আৰু বহাগী মেলানো কি কি হৈছে এনেকৈ গেট দিছে, দেখিছে বহাগী মেলা 2023 10 তাৰিখ 11 তাৰিখ 12 তাৰিখলৈকে হ'ব সুন্দৰ গেট সেইটো। আৰু ৰাতিপুৱাই আহিছোঁ, এতিয়া দোকানবিলাক খোলাই নাই। এইফালে দাদাহঁত বহি আছে আৰু এখন এটা ফটো, হে এটা ফটো গামোচা ফোন কেনেকৈ দিছে বাইদেউ আচ্ছা ওলাইছে দেখিছে। ক'ৰ পৰা আহিছে আপোনালোক? এইফালে গামোচা ওলাইছে, ঘৰত বোৱা গামোচা। আৰু এইফালে আনিছে হাঁহ কুকুৰা মাখি শাক। কি কি আনিছে বাইদেউ? তৰা গাজলি আনিছে, এইফালে তেজপাত একদিন, আৰু চফা আকৌ আনিছে। ক'ৰ পৰা আহিছে আপুনি? আৰু ৰাতিপুৱা এতিয়া দোকানবিলাক খুলিছে আৰু আজি লাষ্ট দিন মানে। এইফালে আছে এখন দোকান। এইবিলাক কেনেকৈ দিছে বাইদেউ? গামোচাবিলাক 250। এইফালে এখন আছে, ইয়াত আপোনাৰ লাও চাও দিছে সান্দহ, এইফালে সান্দহ, এইফালে আপোনাৰ তিল আৰু কি বৰা চাউল নেকি, বৰা চাউল। ক'ৰ পৰা আহিছে আপোনালোকে? এইটো কি হয় বাইদেউ? সৰিয়হ তেল কেইটকা? 110 টকা। এই তিল পিঠা পেকেট কেনেকৈ লৈছে? 50 টকা তিল পিঠা। আচাৰবিলাক কাপোৰবিলাক ওলাইছে, ঘৰত বোৱা, এইবোৰ চব ঘৰত বোৱা নে? ঘৰত বোৱা কাপোৰ। আৰু মেলা আজি ভাগিব কেইদিনত? কেতিয়াবা বহিছিলে? হ'লেও আজি অলপ মেলা ভাগিবই হ'ল আৰু দোকানবিলাক অফ হৈ আছে, তেতিয়া আজি খুলিব আৰু। তাকে ভিডিঅ'টো ইমানেই আছে, ভিডিঅ'টো কেনেকুৱা পালে জনাব। সৰু আৰু বহাগ বিহু আপোনালোকক শুভেচ্ছা জনালোঁ।